আজি বিশেষভাৱে প্ৰায় ৮৮খন চাহ বাগিচাৰ পৰিচালকসকল আহিছিল। ইয়াতে আমাৰ ষ্টেট লেবাৰ কমিশ্যনাৰ ভাস্কৰ মিলি ডাঙৰীয়াৰ অনুৰোধ ক্ৰমে সকলোৱে ইয়াত যোগদান কৰিছিল আৰু আমাৰ শ্ৰম বিভাগ, আমাৰ জিলা পৰিষদৰ চি অ', লগতে আমাৰ পি এইচ ই ডিপাৰ্টমেণ্ট, আমাৰ এক্সাইজ বিভাগ আদি কৰি পেলাই কেইবাটাও বিভাগে আজি এখন সভাত যোগদান কৰিলে। ইতিমধ্যে আপোনালোকে গম পাইছে যে আমাৰ প্ৰথম অৱস্থাত ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত কলেৰা সদৃশ্য বেমাৰত মানুহ আক্ৰান্ত হৈছে, মৃত্যু হৈছে, এনেকুৱা ধৰণৰ বাতৰিবিলাকত প্ৰকাশ পাইছিলে। আৰু শেহতীয়াকৈ এইবিলাক পৰীক্ষা নিৰীক্ষা কৰাৰ পাছত দেখা গ'ল যে হয় ডায়েৰিয়া হৈছে, কিন্তু কলেৰাৰ আৱিৰ্ভাৱ এতিয়াও আমাৰ তিনিচুকীয়া জিলাই হওক বা ডিব্ৰুগড় জিলা হোৱা নাছিলে। শেহতীয়াকৈ ডিব্ৰুগড় জিলাত মদাৰঘাট চাহ বাগিচাত পজিটিভ পোৱা গৈছে কলেৰাক লৈ পেলাই। আৰু সেয়েহে আজি আমি গোটেইকেইটা চাহ বাগিচাৰ মেনেজাৰসকলক লৈ পেলাই আমি ইয়াতে বিতংভাৱে আলোচনা কৰিলোঁ। আজি মই দুখন জিলাৰে য'ত য'ত আক্ৰান্ত হৈছে মানুহ বা মৃত্যু হৈছে কেইখন চাহ বাগিচাতে মই নিজেই ভ্ৰমণ কৰিছিলোঁ। আৰু প্ৰথমে যেতিয়া মই মুকুলবাৰী চাহ বাগিচালৈ গ'লোঁ, তাতো তেনেকৈ ধৰণৰ ডায়েৰিয়াৰে মানুহৰ মৃত্যু হৈছিলে, একেটা পৰিয়ালৰ দুজনৰ। আৰু তাত গৈ পেলাই যেতিয়া আমি গোটেই বস্তু অধ্যয়ন কৰিছিলোঁ, তাতেই দেখা গ'ল যে মানুহ বিভিন্ন চিকিৎসা গ্ৰহণ কৰি পেলাই ঘৰলৈ আহিছে যদিও আচলতে বহুকেইটা ঘৰত টয়লেটৰ ব্যৱস্থা নাই। অথচ আমাৰ চৰকাৰ তৰফৰ পৰা অনলাইন যোগে আমি আবেদন এতিয়াও যদি কৰোঁ, তো তেতিয়াহ'লে আমি প্ৰায় 12,000 টকাৰ এটা টয়লেট আমি পাব পাৰোঁ। মই তাতেই জিলা আয়ুক্তৰ লগত আলোচনা কৰি পেলাই তাতে প্ৰায় 150মান পৰিয়ালৰ ঘৰত টয়লেটৰ ব্যৱস্থা কৰাৰ কাৰণে মই তেখেতৰ লগত আলোচনা কৰিলোঁ। আৰু তাৎক্ষণিকভাৱে পি এইচ ই ডিপাৰ্টমেণ্টে এইটো অনলাইন যোগে আবেদন কৰি পেলাই তাতে টয়লেটটো দিয়াৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে। ঠিক একেদৰে টংনা চাহ বাগিচাতো তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে। ইতিমধ্যে মই টংনাও ভ্ৰমণ কৰিছোঁ। তাৰ লগতে তেখেতসকলক কৈছোঁ যে আপোনালোকে যদি 12,000 টকা চৰকাৰে দিয়ে, আপোনালোকে কিছু তাতে যোগ দি কমচে কম 15,000মান টকাত এটা যাতে সুন্দৰ টয়লেট আমাৰ নিৰ্মাণ কৰিব পৰা যায়। ইতিমধ্যে আমাৰ গোটেইকেইটা চাহ বাগিচাৰ মালিকসকলে এইটো সভ্যত দিছে, তেওঁলোকে মানি লৈছে। গতিকে এই গোটেই কথাখিনি আজি আমি ইয়াতে আলোচনা কৰিলোঁ। সকলোবিলাক চাহ বাগিচা প্ৰায় 88খন চাহ বাগিচাৰ মেনেজমেণ্টসকল আহিলে। তাৰ লগতে আমাৰ যিবিলাক প্লেট আছে টিউবৱেলৰ, সেই প্লেটবিলাক পকীকৰণ নোহোৱাৰ কাৰণে যিখিনি লেতেৰা পানী সেই টিউবৱেলতে সোমায়, যাৰ কাৰণে সেই পানীখিনি সেৱন কৰাৰ পাছত বিভিন্ন মানুহৰ বেমাৰত আক্ৰান্ত হ'ব পাৰে। যাৰ কাৰণে আমি এই প্লেটখিনি শীঘ্ৰে নিৰ্মাণ কৰিবৰ কাৰণে ইতিমধ্যে মেনেজমেণ্টসকলক আমি অনুৰোধ কৰিছোঁ। তাৰ লগতে ইতিমধ্যে আমাৰ জেজেমতৰ ওপৰৰ পৰা চাহ বাগিচাবিলাকত যথেষ্ট আঁচনি লোৱা হৈছে, কিন্তু বহুকেইটা আঁচনি এতিয়াও সম্পূৰ্ণ হৈ নুঠাত মানুহে এতিয়াও জেজেমৰ জৰিয়তে তেওঁলোকে বিশুদ্ধ পানীটো তেওঁলোকে খাবলৈ পোৱা নাই। যাৰ কাৰণে আজি পি এইচ ই ডিপাৰ্টমেণ্টৰ লোকসকলো আহিছিলে, আমাৰ মেনেজমেণ্টৰ লোকসকলো আহিছিলে। যি চাহ বাগিচাত এতিয়াও আমাৰ এই আঁচনিবিলাক লোৱাৰ পাছতো আধাৰুৱা কাম ৰৈ আছে, ক'ৰবাত আমাৰ বিভাগৰ যদি গাফলতি আছে, ক'ৰবাত কণ্ট্ৰেক্টৰৰ গাফলতি আছে, বিতংভাৱে আজি এই কথাখিনি পাতিছোঁ। আৰু শীঘ্ৰে যাতে আমি জেজেমাৰ তৰফৰ পৰা যাতে বিশুদ্ধ খোৱা পানীখিনি আমি শ্ৰমিকসকলক আমি আগবঢ়াব পাৰোঁ, তাৰ কাৰণে আজি বিতংভাৱে আমি ইয়াতে আলোচনা কৰিলোঁ। তাৰ লগতে এক্সাইজ ডিপাৰ্টমেণ্টৰ আমাৰ বিষয়া মুৰব্বী বিষয়া আছিলে ইয়াতে। আপোনালোকে দেখিছে যে বহুবিলাক চাহ বাগিচা তাৰ লগতে ওচৰে পাঁজৰে যিবিলাক গাঁও আছে তাতে আমাৰ চুলাইৰ মানে সেৱনৰ ফলত বহু মানুহৰ বিভিন্ন ৰোগত আক্ৰান্ত হৈছে। তো গতিকে এই যিবিলাক অবৈধ চুলাই ভাটি আছে সেইবিলাক যাতে শীঘ্ৰে উচ্ছেদ কৰাৰ কাৰণে ব্যৱস্থা ল'ব লাগে। আৰু তাতে আমাৰ মেনেজমেণ্টসকলৰ সহযোগিতাটো নিশ্চয় লাগিব যে ক'ত ক'ত এনেধৰণৰ অবৈধ কামবিলাক হৈ আছে। আজি বিতংভাৱে তেখেতসকলৰ লগত এই আলোচনা বিলোচনাবিলাক আমি কৰিছোঁ। আৰু চৰকাৰৰ তৰফৰ পৰা যথেষ্ট আন্তৰিকতা আছে। তাৰ লগতে আমাৰ এম জি এনৰেগা তৰফৰ পৰা প্ৰায়বিলাক লাইনতে আমি তেওঁলোকৰ নলা নৰ্দমা ৰাস্তা এইখিনি নিৰ্মাণ কৰি দিব পৰাকৈ আমাৰ এটা আঁচনি আছে। গতিকে বহু চাহ বাগিচাই ইয়াক গ্ৰহণ কৰা নাই, অথচ এই সুবিধাবিলাক আমাৰ মাজত আছে। গতিকে এই যাতে এতিয়াৰ পৰাই তেওঁলোকে প্ৰত্যেকটো চাহ বাগিচাতে তাৰ কাৰণে আঁচনি প্ৰস্তুত কৰি পেলাই আমাৰ মানে বিডিঅ'ই হওক বা আমাৰ যিসকল ইঞ্জিনিয়াৰ আছে তেখেতসকলৰ লগত মেনেজাৰ কমিটিয়ে একেলগতে আলোচনা কৰি পেলাই যাতে প্ৰত্যেকটো লাইনৰে সুন্দৰ ব্যৱস্থা হয় পানী নিষ্কাশনৰ কাৰণে, ৰাস্তাবিলাক সুন্দৰভাৱে নিৰ্মাণ কৰিবৰ কাৰণে আঁচনি এতিয়াই প্ৰস্তুত হয়। আৰু এইটো এটা চৰকাৰে ব্যৱস্থা কৰি দিছে যে যেতিয়া আন ছিজন হ'ব, আন ছিজনত যেতিয়া অস্থায়ী শ্ৰমিকসকল কামৰ পৰা তেওঁলোকে কাম নাথাকে তেওঁলোকৰ, তেতিয়া প্ৰায় দুমাহ তিনিমাহ তেওঁলোকে এনেই থাকে, য'ত ত'ত কাম কৰে। গতিকে এইটো এম জি এনৰেগাৰ লগত জড়িত কৰাই তেওঁলোকে যাতে নিজৰ লাইনৰে কামবিলাক তেওঁলোকে নিজৰ ৰাস্তাবিলাক নিজেই নিৰ্মাণ কৰি ল'ব পাৰে, তাৰ কাৰণে এন জি এনৰেগাই যথেষ্ট টকা পইচা দিব। এই কথাখিনিও আজি আমি বিতংভাৱে আলোচনা কৰিছোঁ। এনেকৈ বিভিন্ন চৰকাৰী সা সুবিধাবিলাক আছে, কিন্তু আমি আজিও ল'ব পৰা নাই। মেনেজমেণ্টে তেনেকৈ ধৰণৰ সহযোগিতা ক'ৰবাত কৰিছে, ক'ৰবাত নাই কৰা, তেনেধৰণৰ আছে। গতিকে এই কথাখিনি আজি আমি বিতংভাৱে আলোচনা কৰিলোঁ আৰু আশা কৰিছোঁ যে বিশেষভাৱে বিভিন্ন ৰোগত আক্ৰান্ত হোৱাৰ ক্ষেত্ৰত আমি যদি কিছুমান সাৱধানতা অৱলম্বন কৰোঁ, স্বাস্থ্য বিভাগে তাতে সহযোগিতা কৰিছে, জিলা প্ৰশাসনে সম্পূৰ্ণভাৱে সহযোগিতা কৰিছে। আৰু তাৰ লগতে টংনা বাগানত যিটো প্ৰায় 11জন শ্ৰমিকৰ কলেৰা ৰোগত মৃত্যু বুলি পেলাই যিটো ইতিমধ্যে বাতৰি প্ৰকাশ কৰিছে, ইতিমধ্যে আপুনি জানে যে ইয়াৰ সম্পূৰ্ণভাৱে তথ্যভিত্তিক ইয়াৰ এটা মানে ছাৰ্ভে এটা কৰা হৈছিলে। ইতিমধ্যে ইয়াৰ এটা পৰীক্ষাও কৰা হ'ল, য'ত নেকি ইয়াতে কলেৰা আছে বুলি পেলাই ক'তো প্ৰমাণিত নাই হোৱা, কিন্তু এনেকুৱা এটা বাতৰি প্ৰকাশ পালে দুৰ্ভাগ্যবশতঃ অন্যান্য ৰোগতো মানুহৰ মৃত্যু হৈছে। গতিকে এনেধৰণৰ ক'তো যাতে এনেকৈ দ্বিতীয়বাৰৰ বাবে এনেকৈ ধৰণৰ বাতৰি প্ৰকাশ নাপায়, মানুহে এনেকৈ পৰিৱেশ এটা নহয়, তাৰ কাৰণে আজি আমি বিতংভাৱে আলোচনা কৰিছোঁ যাতে সকলোৱে সতৰ্ক হৈ থাকক। ইতিমধ্যে পানীৰ পৰাই হৈছে বুলি পেলাই ইতিমধ্যে তেওঁলোকৰ যিটো পৰীক্ষাত ওলাইছে পানীৰ পৰাই হৈছে বুলি কৈছে। গতিকে ইয়াতে কেইবাটাও কাৰণ হ'ব পাৰে, যেনেকৈ যদি মানে মুকলি জেগাত কিবা তেনেকৈ বজাৰ অভাৰ হয়, তাতে মাখি পৰে, তাতে যদি সেইবিলাক যদি কালি কিনি পেলাই কোনোবাই খায় কিবা বস্তু, তেতিয়াও হ'ব পাৰে। বা পানীটো যদি তাতে বীজাণুটো আছে আৰু সেই পানী যদি আমি সেৱন কৰিছোঁ, তাৰ কাৰণেও হ'ব পাৰে। বা আজি এই যেনেকৈ ক'লোঁ যে টিউবৱেলবিলাকত মানে আমাৰ মানে প্লেট নাই, সেই যদি সেই বীজাণুযুক্ত পানীখিনি যদি তলত যায় আৰু সেই পানীকেই যদি মানুহে সেৱন কৰে, তাৰ ফলতো হ'ব পাৰে। তো গতিকে আমাৰ কথা হ'ল যে আমাৰ সচেতনতা লাগিব, আমাৰ এৱাৰনেছটো লাগিব। গতিকে সেইখিনি আমি কৰিব লাগিব। আৰু আপোনালোকে জানে, হয় হয় হয়, ইতিমধ্যে আমি কেইবাটাও চাহ বাগিচাৰ মেনেজমেণ্টে ইয়াতে আপত্তি দৰ্শাইছে যে আমাৰ 3টা 4টাকৈ মানে আমাৰ ইয়াতে প্ৰজেক্ট বহালে, কিন্তু আজিলৈকে আমি পানীটো আমি পাব পৰা নাই আজি কোৱা হৈছে। হয়, আজি কেইবাখনো চাহ বাগিচাৰ মানুহে এইখিনি কথা দৰ্শাইছে তেওঁলোকে। তো গতিকে আজি পি এইচ চিৰ মানুহ আছিলে, আমি ইতিমধ্যে নিৰ্দেশ দিছোঁ যাতে অতি শীঘ্ৰে ইমান কোটি টকা আমি খৰচ কৰিছোঁ যাতে তাত 100% এইবিলাক মানে ফুলফিল হয় কামবিলাক, আৰু মানুহে যাতে বিশুদ্ধ পান মেইনলি পানীৰ পৰাই বিশেষভাৱে এই বেমাৰৰ মানে হিচৰে। গতিকে আমি চেষ্টা কৰিছোঁ যাতে আমি প্ৰত্যেকটো চাহ বাগিচাতে জেজেমৰ জৰিয়তে চৰকাৰে ইমান আন্তৰিকতাৰে এই আঁচনিবিলাক আগবঢ়াই দিছে, আৰু 100% যাতে আমি বিশুদ্ধ পানী আমি যাতে ৰাইজক আমি দিব পাৰোঁ।